প্ৰথমে যোনদিনাখনি মোক গ্ৰেপ্তাৰ কৰা হৈছিলে, মই সেইদিনাখনি সৰুপথাৰ এগৰাকী বান্ধৱীৰ ঘৰলৈ ফুৰিবলৈ গৈছিলোঁ। তেওঁলোকে মোক সেইদিনাখনিয়ে তাৰ মই 17 তাৰিখে গৈছিলোঁ, 18 তাৰিখ তাৰ পিছদিনাখনি তেওঁলোকে মোক থানালৈ নি পিনি সোধা পোছাৰ বাবে নিছিলোঁ বুলি মোক তেওঁলোকৰ ঘৰত কৈ পিনি তাত সোধা পোছা কৰিবলৈ নিছিলে। কিন্তু পিছদিনাখনি ঘৰলৈ পঠিওৱা মানুহক মোক তেওঁলোকে জেল হাজোতলৈ প্ৰেৰণ কৰিলে। এইটো এটা মই মানে এইটো নাভাবোঁ যে এইটো এটা শুদ্ধ প্ৰক্ৰিয়া, জেল মানেই শুদ্ধ নহয়। তেওঁলোকে হয়তো তেওঁলোকে কাউন্সিলিঙৰ ব্যৱস্থা কৰক, যদি কিবা দুখ ত্ৰুটি দেখিছে তাৰপাছত তেওঁলোকে যোনখিনি বিহিত ব্যৱস্থা আছে সেইখিনি গ্ৰহণ কৰক। হয়, তেওঁলোকে যোনখন চাৰ্জশ্বীট পৰৱৰ্তী যোনটো মোৰ প্ৰথম শুনানি আছিলে, তেওঁলোকে সেইটো শুনানিত এখন চাৰ্জশ্বীট দাখিল কৰিছে, তাত এটা মাত্ৰ এটা পৃষ্ঠা, সেই পৃষ্ঠাটোৰ তাকো এটা ষ্টেটমেণ্ট, যোনটো ষ্টেটমেণ্টত মই চহী কৰা নাছিলোঁ, তেওঁলোকে এখন উকা কাগজত চহী কৰি পিনি তেওঁলোকে নিজে ষ্টেটমেণ্ট সাজিছে। তাৰ উপৰঞ্চি তেওঁলোকে 8জন সাক্ষী দিছিলে, 8জন সাক্ষীৰ ভিত্তিত তেওঁলোকে 2জন সাক্ষীৰ ষ্টেটমেণ্টৰ ভিত্তিতে বাকী 6জনৰ তেওঁলোকে ষ্টেটমেণ্ট লিখিলে। এইটো এটা মানে কি, তেওঁলোকৰ মানে চৰকাৰ আৰু ৰাজনৈতিক আমোলা বিষয়াৰ মাজৰ এটা খাম খেয়ালিৰ মাজতে বলি হ'বলগীয়া হ'ল, যিহেতু আপোনালোকে দেখিছে যে তেওঁলোকেই যোনটো কেছ দাখিল কৰিছিলে, তাৰপাছত পৰৱৰ্তী তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিলে আদালতত, তাৰপাছত আকৌ তেওঁলোকেই আকৌ কেছ উঠাই ল'লে। মানে এনেকুৱা ল'ৰা ধেমালি যাতে আক্ৰোশৰ বলি হ'ব নালাগে লগীয়া নহয় আমাৰ লিখীয়া মধ্যবিত্ত পৰিয়ালৰ এচাম লোক।